নমস্কাৰ, মই ডক্টৰ মৃদুল মালাকাৰ, অণুজীৱাবিদ অৰ্থাৎ মাইক্ৰবায়'লজিষ্ট। আজি আমি আলোচনা কৰিব ওলাইছোঁ, আপুনি যদি অতিমাত্ৰা শুৱে, আপুনি যদি বহুত সময় শুই থাকে, তেতিয়াহ'লে আপোনাৰ দেহত কি ধৰণৰ শাৰীৰিক সমস্যা আহিব পাৰে। এগৰাকী ব্যক্তিয়ে ৰাতি 7-8 ঘণ্টা শোৱাটো প্ৰয়োজনীয়, কিন্তু এগৰাকী ব্যক্তি যদি 9-10 ঘণ্টাকৈ দৈনিক শুৱে, তেতিয়াহ'লে তেখেতৰ শাৰীৰত নানা ধৰণৰ সমস্যা আহিব পাৰে। আমি প্ৰায় ধৰক সপ্তাহৰ এদিন বা যিদিনা অফিচ বন্ধ থাকে বা যিদিনা কাম নাথাকে বা উইকেণ্ডৰ দিনা আমি অকণমান বেছিকৈ শুওঁ, যিটো স্বাভাৱিক, যিটো আমাৰ স্বাস্থ্যত বৰ বিশেষ প্ৰভাৱ নপৰে। কিন্তু যদি আপুনি দৈনিক বা নিয়মিত আপুনি 9-10 ঘণ্টাকৈ শুৱে, তেতিয়াহ'লে আপোনাৰ দেহত নানা ধৰণৰ সমস্যা আহিব পাৰে। আপুনি ডায়েবেটিছ বা মধুমেহ ৰোগত আক্ৰান্ত হ'ব পাৰে। যিহেতু ফিজিকেল এক্টিভিটি নহয়, গতিকে তেজত আপোনাৰ চুগাৰৰ পৰিমাণ বাঢ়ি যায় আৰু তাৰ ফলত ব্যক্তিগৰাকীয়ে মধুমেহ ৰোগত আক্ৰান্ত হ'ব পাৰে বা ডায়েবেটিছত আক্ৰান্ত হ'ব পাৰে। অতিমাত্ৰা খোৱাৰ ফলত এগৰাকী ব্যক্তিয়ে হাৰ্টৰ সমস্যাত ভুগিব পাৰে, যিহেতু তেজৰ সমস্যা আহিব পাৰে, তেজ চলাচলত সমস্যা আহিব পাৰে, গতিকে হাৰ্টৰ সমস্যাত ভুগিব পাৰে। মানসিক সমস্যাত ভুগিব পাৰে, ব্যক্তিগৰাকী ডিপ্ৰেশ্যনত যাব পাৰে। অতিমাত্ৰা খোৱাৰ ফলত এগৰাকী ব্যক্তিয়ে ডিপ্ৰেশ্যনত যাব পাৰে। পিঠিৰ বিষ হ'ব পাৰে, যিসকল ব্যক্তি ধৰক দিনত চকীত বহি কাম কৰিব লগা হয় আৰু অতিমাত্ৰা শুৱে, তেতিয়া সেইসকল ব্যক্তিৰ পিঠিৰ বিষ হ'ব পাৰে, কান্ধৰ বিষ হ'ব পাৰে, ডিঙিৰ বিষ হ'ব পাৰে, এনেকুৱা সমস্যা আহিব পাৰে। অবেচিটি বাঢ়ি যাব পাৰে, ফেট বাঢ়িব, মেদবহুলতা বাঢ়ি যাব পাৰে, ফেট দেহত ফেটৰ পৰিমাণ বাঢ়ি যাব পাৰে। যিহেতু ফিজিকেল এক্টিভিটি নহয়, মানুহগৰাকী যদি অতিমাত্ৰা শুয়ে থাকে, তেনে মানুহগৰাকী শকত হ'ব আৰু শকত হোৱাৰ ফলত নানা ধৰণৰ সমস্যা আহিব পাৰে। অতিমাত্ৰা শোৱাৰ ফলত যিহেতু আমাৰ পাচনক্ৰিয়া লেহেমীয়া হয়, পাচনক্ৰিয়া ঠিকমতে নহয়, এক্টিভলি নহয়, গতিকে ব্যক্তিগৰাকী কনষ্টিপেশ্যন বা গেছ এই ধৰণৰ সমস্যাটো ভুগিব পাৰে। এগৰাকী ব্যক্তি অতিমাত্ৰা হোৱাৰ ফলত ডায়েবেটিছ আক্ৰান্ত হ'ব পাৰে, হাৰ্টৰ সমস্যাত আক্ৰান্ত হ'ব পাৰে, ডিপ্ৰেশ্যনত আক্ৰান্ত হ'ব পাৰে, পিঠিৰ বিষ, ডিঙিৰ বিষ, গলৰ বিষ, এনেকুৱা দেহৰ নানা বিষ হ'ব পাৰে, অবেচিটি বাঢ়ি যাব পাৰে, মেদবহুলতা বাঢ়ি যাব পাৰে, শকত হৈ যাব পাৰে ব্যক্তিগৰাকী, আৰু আপোনাৰ কনষ্টিপেশ্যন, গেছ এই ধৰণৰ সমস্যাত ভুগিব লগা হ'ব পাৰে। গতিকে আপুনি যদি অতিমাত্ৰা শুই 9-10 ঘণ্টাকৈ শোৱা আপোনাৰ অভ্যাস আছে, আপুনি সেই অভ্যাস ত্যাগ কৰক, এক্টিভলি থাকক, এক্টিভ হৈ থাকক, এক্সাৰচাইজ কৰক, দেখিব আপোনাৰ বিভিন্ন ৰোগ সমস্যা আপোনাৰ অতিমাত্ৰা কমি আহিব। আজিলৈ এইখিনি, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।